আহিয়ে থাকে সেইকাৰণে কিন্তু আজি আৰু টাইম মিলাতে আহিলো আৰু অলপমান ভালেই কৰিলি দে আহিলি মোৰ বেয়াই লাগি আছিলে ন ভাল লাগিছে আজিহে পাই মনটো ইমান দিন হ'ল তোৰ লগত যে ভালকৈ কথাই পাতিব পোৱা নাই মই ন বহুত কথা ক'বলৈ আছে তোকো আজিহে মন খুলি পেলাই ক'ব পাম আৰু পাই পাই মোৰো বহুত ক'ব আছে জানো তো সময়ে নাপাওঁ আৰু জানো সেইকাৰণে কথাই পতা নহয় আজি একদম ভাল লাগিব ন জাননে ৰুহি মোৰ যে বহুত খং উঠি আছে জানো তোক ক'বও পৰা নাই মইতো বিজি আছো ন এইকেইদিন কি হ'লনো কচোন ক কি হ'ল এই মানুহবোৰ জানো চবেই কিবা কিবি কৈ থাকে একদম মোৰ খঙে উঠি গৈছে আৰু কি হ'ল কচোন ক তই খোলা খুলিকে কচোন কথাবোৰ কি হৈছে ক এই মই চবকে কওঁ ন যে মোক বয়ফ্ৰেণ্ড এজন পতাই দিবি সিহঁতে মোক নালাগে বুলি কৈ থাকে কয় কি তই বোলে ঢোকা খাবি ভাল নেপাবি এইটো কিবা কথা হ'ল নেকি কচোন মই যদি এনেকৈ ভয় খাই থাকোঁ যে মই ঢোকা খাম তে মই কেতিয়াবা ভাল পাব পাৰিম নেকি কচোন ৰিলেশ্যনশ্বিপতে আহিব নোৱাৰিম আমি কেতিয়াবা ভাত চাত নোখোৱাকৈ থাকোঁ নেকি কিবা আমাৰ হেৰকা লাগিব বুলি কি যে কওঁ নহয় তয়ো নিনা কি যে কথাবিলাক কৈ থাক তো খং উঠে নেকি মোৰ কিবা মোৰ বহুত খং উঠে হ'ব দে ৰ মোৰ বয়ফ্ৰেণ্ডৰে লগৰ এজন আছে জানো সিয়ে মোক কৈ আছিলে যে মোৰ ছোৱালী এজনী পতাই দিবি বুলি তহঁতৰ ভালেই মিলিব দেখোন মইতো গম নাপাওঁ ন তোৰ কথা আজিয়ে গম পাইছোঁ কিবা এই সঁচা নেকি চালা ময়ো ন তোক ক'ব বেয়া লাগি থকাৰ কাৰণে কোৱা নাছিলোঁ কিমান ভাল হ'ব ন তেতিয়াহ'লে ভালেই হৈছে দে মোক নাম্বাৰটো দিবি হা তই দিম দে মই খুজি পেলাই দিম মোৰ বয়ফ্ৰেণ্ডৰ পৰা হা এই জানো মই যে যাওঁ আৰু দেৰি হ'ল ন ইমান নহ'লে মোৰ বয়ফ্ৰেণ্ডে ফোন কৰি মই যদি যোৱা নাই বুলি কওঁ ন মোক গালি দিব নহ'লে দে যা বা তোৰ বয়ফ্ৰেণ্ডটোক গালিও দিয়ে ন এনেকাই আৰু ন চলেই আৰু গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডৰ মাজত আৰু তহঁতৰো হ'ব আৰু তাকেইতো দে ন যা আৰু তেহেঁতে আমি চেল্ফি উঠিব পাহৰিয়ে গৈছোঁ লাষ্টলি চেল্ফি এটা উঠোৱা ইমান দিনৰ পিছত লগ পাইছোঁ ন ঠিকে কৈছ কি হৈছে ঠিকে আছোঁ দে হ'ব আৰু দে হ'ব তেন্তে মই যাওঁ বাই বেগাইটি ইমান ডাঙৰ ভূমিকম্প এটা আহি গ'ল ভয়ে লাগি গ'ল তই যা আৰু ঘৰত মই যাওঁগে দেই দে যা আৰু ময়ো যাওঁ কঁকালটো কিবা বেকাই হৈ গ'ল নিচিনা লাগিছে দে বাই হা বাই যা দে বাই যা ভালে যাবি হা গৈ পেলাই ফোন কৰিবি তেতিয়াহ'লে ৰাইজসকল নিনাৰ লাভ ষ্টৰী কেনেকুৱানো হ'ব আপোনালোকে কিন্তু চাবলৈ নাপাহৰিব দেই নেক্সট এপিছ'ডত আৰু লগতে যদিহে আপোনালোকে চাই ভাল পায়